তোর লগত যেদিনা ঘটনাটো হয়েছিল সেদিনা তই মই কুহি অঙ্কিত আমি সকলো মন্দিরতে আছিল তো কোনবাই মারিছিলে আর তো রাতিপলকে মন্দিরতে পড়ি আছিলি মনত পেলাচোন মনত পেলা কোনে মাৰিছিল তোক এতিয়া তোর কথাবোৰ মনত পেলোৱাৰ খুবেই প্রয়োজন হৈ পৰিছে কুহি অঙ্কিত আর দিগন্তৰ কথা মনত পৰিছেনে এই আমার ঘরখনের কথা মনত পৰিছেনে পড়িছে কি পড়িছে কি পড়িছে মনত পেলাচোন পড়িছে পড়িছে কুহি অঙ্কিত আর দিগন্ত যে কালি তোর খবর লবলে আহিছিল তো অকন মগজুত জোর দেচোন অসূর্য অকনমান জোর দেচোন অকনমান জোর দেচোন তো সকলো মনত পৰিছে সকলো মনত পৰি যাব সূর্য মনত পেলাচোন সূর্য কি হয়েছে তোর ঐ সূর্য সূর্য কি হয়েছে তোর খুড়ি ভালনে তোমার ভাল ভাল মই কেদিন চেম্বারলে গৈ থকার কারণে আপনার লগত ভালকে কথা পাতিবলে সময় পোৱা নাই নহয় তাকে তাকে আজি ভাবিলো আপনার লগতে কথা অলপ পাতো বৰ ভাল কৰিলা দেই বৰ ভাল কৰিলা বাৰু মই মানে গাঁও বৰ ভাল পাওঁ গাঁৱত ফুৰি বৰ ভাল পাওঁ আমার বরদেউতার ঘর যে গাঁওতে আগতে খুব গাঁলে গৈছিলো এতিয়া গাঁলে যাবলে সময় নোপোৱা হলো আপনার ঘরখনো গাঁত নহয় জানো মানে গোলাঘাটত মই পিছে আপনার ঘরলে আগতে গৈছিলোঁ মনত পৰিছেনে আপনার গাঁলে সূর্যদার লগত মানে আপনার হরুপনার লগত আকো তুমি মোৰ ঘরলে গৈছিলা কেতিয়া আপনার ডাঙর পুনা যে সমীরণ দা পাহৰিলে নেকি কওকচোন আপনার ঘরখনের কথা কোক আপনার কথা কোক সমীরণ দা সূর্যদা তেওঁলোকৰ কথা কওকচোন মোৰ যে আপোনালোকৰ কথা পাতিবলৈ বৰ মন যায় আজি কিন্তু আপোনাৰ কথাবোৰ শুনিমেই মোক ক'বনে ৰ'ব আজি মই আপোনাক ডাঙৰ পুনাৰ লগত ফোনত কথা পতাই দিম সি মোলৈ ফোন কৰে নহয় তোমালে ফোন কৰে সদায় কৰে আজিও কৰিব আহক আমি বহি কথা পাতিম আহক চোৱা অংকিত মই তোমাৰ লগত বিয়া হৈছো গতিকে মই তোমাৰ লগত থাকিব খোজো তোমাৰ মা আমাৰ লগত থাকক তাত মোৰ একো আপত্তি নাই কিন্তু তোমাৰ দেউতাৰ লগত একেখন ঘৰতে থাকিবলৈ মই কমফৰ্ট ফিল নকৰিম মই তেওঁক ভালকৈ জানো তেওঁ কিবা নহয় কিবা পৰিকল্পনা নকৰাকৈ আমাক এনেকুৱা এটা প্ৰস্তাৱ নিদিয়ে তুমি কথাবোৰ বেছিকৈ ভাবিছা দেউতাই কথাবোৰ ক'লে বুলিয়ে মই তেওঁ সকলোবোৰ কথা মানি ল'ম নেকি তুমি মোৰ এই বিশ্বাসটো সদায় ৰাখিলে মোৰ ভাল লাগিব সদায় ৰাখিম এতিয়া সেইবোৰ কথা পাতিয়া এতিয়া ফুৰিবলৈ যোৱাৰ কথাটো ভাবা সেইবোৰ কথা ভাবিলে তোমাৰ অশান্তি হ'ব কিবা মনত পৰিছেনে মোক কোনোবাই মাৰিবলৈ আহিছে আৰু কোনোবাই মাৰিছে তাকেইতো সুধিছোঁ তোক কোনে মাৰিছিলে নাজানো তই মোক মোক চিনি পাইছ আৰে ভাই তই দেখোন মোৰ লগতে থাক মোৰ কথাবোৰ তই কিয় পাহৰিছ হা পৰি এক চিনি পাইছেনে সূৰ্যদা চিনি পাইছেনে মোক তই ভণ্টি পাতি লৈছিলি তই যে মোক কৈছিলি তোৰ নিজৰ ভণ্টি নাই পৰিয়ে তোৰ নিজৰ ভণ্টি কিবা মনত পৰিছেনে তোৰ মোক এইবোৰ কথা নক'বি মোৰ একো মনত পৰা নাই তই ৰাজীৱ হেয়া তোৰ দেখোন মনত পৰিছে এইজনী পৰি মনত পৰিছে দেখোন পৰিছে কিন্তু মই তহঁতক চিনি পোৱা নাই মই তহঁতক চিনি পোৱা নাই তখন চিনি পোৱা নাই সূৰ্য কিৰণ ক'ত আছা তুমি তোমাক কথাবোৰ কৈছোৱে নহয় এতিয়া তোমাৰ ওপৰতে দে কিবা এটা সোনকালে কৰিবা মোৰ ল'ৰাটোৰ কথাও ভাবিবা ঠিক আছে হ'ব দিয়া বাৰু কালৰ কথা পাতি আছিল ন
হেৰি ৰবি আমাৰ কিৰণ বিশ্বনাথ চাৰিআলি যে মাহী আইতাহঁতৰ ল'ৰাটো অ কিৰণ দা কি হ'ল কথাবোৰ কৈছো কি কথানো তোৰ বিয়াৰ কথা কি মোৰ বিয়াৰ কথা ময়ে গম নাপাওঁ ঐ মা এই ইজনী মানে কিহে পায় বাৰু অকল বিয়া বিয়া কৰি মৰ যে মানে শান্তি নাই মোৰ ঐ মা মানুহজনীৰ পৰা একো কথাকে উলিয়াব পৰা নাই ময়ো সূৰ্যৰ লগত সেইবোৰ কথাকে পাতি আছো নাই তাৰ মনত নপৰেহে নপৰে ঐ কোনোবা ছেক্ৰেটাৰী এজনক দেখুওৱা ভাল হ'ব নেকি তাকে কাইলৈ এপাক লৈ যাওঁ নেকি মই এজন ছেক্ৰেটাৰীৰ লগত কথা পাতিছিলোঁ তেখেতে কোৱা মতে এনেকুৱা মানুহবিলাকৰ লগত ভালকৈ কথাবোৰ আলোচনা কৰিব লাগে মৰম কৰিব লাগে মনৰ ভিতৰত থকা কথাবোৰ তেতিয়াহে খুলি ক'ব ইমানকৈ সূৰ্যক কথাবোৰ কৈ আছো সি যে কথাবোৰ মনত পেলাব পৰা নাই সেইটোতহে মোৰ বেয়া লাগিছো কাইলৈকে ওলাবি দে এপাক লৈ যাম বহ ৰচোন তই কিৰণদাৰ লগত কি বিয়া বিয়া বুলি কথা পাতি আছো ইছ বিয়া মানে তই এতিয়া গমেই নোপোৱা হলি তোৰ বিয়া মোৰ মানে কিয় তই ভীষ্ম প্ৰতিজ্ঞা কৰিছনে কি বিয়া নাপাতো বুলি মা তই যাৰ তাৰ আগত যেতিয়াই তেতিয়াই এইবোৰ কথা পাতি থাক কিয় ছোৱালী চাবলৈ কৈছো সি গুৱাহাটীতে ছোৱালী এজনী চোৱাৰ কথা কৈছে দুই এদিনতে খবৰ দিম বুলি কৈছে আৰু যদি হয় তেতিয়াহ'লে দুয়োটাই ছোৱালী চাবলৈ যাম আৰু ছোৱালীজনী যদি ভাল হয় তেতিয়াহ'লে তোৰ বিয়াখন ফাইনেল কৰিম উফৰাম উফৰাম ক'ব নালাগে তোৰ বিয়া হ'বই ঘৰখনত মাইকী মানুহ এজনী লাগে নহ'লে তোক মই চিধা কৰিব নোৱাৰো বিয়া পাতিলেহে যদি তই চিধা হ জগত হিমাৰ ৰাতিখন মোক মাতি পঠিয়ালে যে তোমাৰ লগত এটা কথা আছে কিবা বিশেষ কথা নেকি ছাৰ বিশেষ মানে ঘৰত মই বহুত ভাবিলোঁ তোমাৰ আইডিয়াটো বৰ কামৰ আইডিয়া আছিলহে মই লগে লগে সিদ্ধান্ত সলনি কৰি পেলালোঁ মানে মই এতিয়া ক'ৰ পৰা আহিছোঁ তুমি জানানে ক'ৰ পৰা ছাৰ কুঁহি আৰু অংকিতৰ ঘৰৰ পৰা কি কয় সঁচাকৈ কৈছোঁ জগত তুমি দিয়া আইডিয়াবোৰৰ ভিতৰত এই আইডিয়াটোৱে সকলোতকৈ ভাল আইডিয়া তুমি কোৱাৰ ধৰণে মই কামটো কৰিলোঁ এতিয়া কামটো হ'লেই হ'ল আপুনি কি বুলি ক'লে সিহঁতক কুঁহি তুমি একেবোৰ কথাই ভাবি আছা ন নাই নাভাবিলেও দেখোন সেইবোৰ কথাকে বাৰে বাৰে মনলৈ আহে সেইবোৰ বাদ দিয়াচোন শুনাচোন তুমি দিগন্তৰ কথাটো কোৱাচোন মানে কেছটো কি মাকে সেন্দুৰ লয় আৰু দেউতাক নাই বুলি ক'লা যে দিগন্তৰ দেউতাক আছেনে নাই আছে মানুহজন জীয়াই আছে কিন্তু সিহঁতৰ লগত নাথাকে মাকে দেউতাকৰ নামতেই সেন্দুৰ লয় কিন্তু মানুহজন থকা নথকা একেই চৰি মই তাক এইবোৰ কথা সুধিব নালাগিছিল মই ভুলেই কৰিলোঁ সি চাগে মোক বেয়াই পালে একো নাই দিয়া দিগন্তই সেইবোৰ কথা ভাবি নাথাকে মই এতিয়া বুজিছোঁ সমস্যাবোৰ সকলোৰে একেই মাত্ৰ সমস্যাৰ ৰংবোৰহে বেলেগ বেলেগ কেতিয়াবা দিগন্তই তোমাক নিজেই ক'ব কিন্তু সি নিজেই নোকোৱালৈকে তুমি তাক নুসুধিবা সি বেয়া পাবও পাৰে কুঁহি আৰু অংকিতাই কথাটো মানি লৈছেনে মানি লোৱা নাই মানে একো সিদ্ধান্ত জনোৱা নাই কিন্তু মোৰ বোধেৰে সিহঁতে মোৰ সিদ্ধান্তটো মানি ল'ব মোৰ বিশ্বাস আছে আপুনি মোক কোৱাৰ দৰে কৈছে যেতিয়া তেনেহ'লেতো খেলখন বেছ জমিব কুঁহিয়ে এতিয়া অংকিতক মানাও কৰিব নোৱাৰে আৰু অংকিতে দেউতাকৰ কথাও পেলাব নোৱাৰে কোনে বাৰু নিজৰ ঘৰ এখন থাকোঁতে এনেকৈ ভাড়া ঘৰত থাকিব বিচাৰিব
সেইটোতো কথা। সিহঁতক ঘৰলৈ আহি ল'বলৈ দিয়া। এতিয়া আৰু বহুত খেল আছে। কুঁহিয়া হয়তো ভাবিছে যে মই তাইৰ ওচৰত হাৰ মানিছো, কিন্তু তাই বুজি পোৱা নাই যে হাৰি হৰে জিকা মানুহজনেই হ'ল হৰিপ্ৰসাদ চলিহা। তাই য'ত ভাবি শেষ কৰিব তাৰ পৰাই মই ভবাৰ আৰম্ভ কৰি দিম। মই মোৰ পৰিবাৰকো কৈছোঁ, মোৰ পৰিবাৰে মোৰ কথাত আচৰিত হৈছে। হ'বই হ'বই, আপুনি মানুহটো এনেকুৱা নহয় যে ছাৰ, এতিয়াৰ পৰা কিন্তু মানুহটো আপুনি অকণমান সহজ হ'ব লাগিব, কথা আৰু কামত সাৱধান হ'ব লাগিব। সিহঁতক ঘৰলৈ উভতাই নিবলৈ মই যি কৰিব লাগে তাকেই কৰিম, মুঠতে সিহঁতক ঘৰলৈ নিহে এৰিম। সিহঁতে কি কয় মোক কিন্তু জনাব ছাৰ, এদিনতে হয়তো সিহঁতে আপোনাৰ সিদ্ধান্তটো মানি নল'বও পাৰে। একো নাই, আপুনি মাত্ৰ ৰৈ নিদিব। মোৰ ল'ৰাক মোৰ পৰা আঁতৰাই নিছেতো, কুঁহি চাই থাক কোনে কাক কাৰ পৰা আঁতৰ কৰে। খুৰী, আপোনাৰ জ্বৰ উঠিছে দেখোন। চাওক, আপোনাক মই বিশ্বাসঘাতকতা কেতিয়াও নকৰোঁ। মোক কওক, কুঁহিৰ ভনীয়েকজনী কোন? আপুনি মোক বেলেগ প্ৰশ্ন কৰক, তাৰ উত্তৰ মই নিশ্চয় দিম। আপুনি মোক কথাবোৰ ক'বলৈ কিয় বেয়া পাইছে মই বুজি পোৱা নাই। মই আপোনাক সহায় কৰিবলৈহে ৰৈ আছোঁ। যিজন মানুহক মই ছোৱালীজনী দিছিলোঁ সেইজন মানুহ ইয়াৰে। মানে গুৱাহাটীৰ? হয়, গুৱাহাটীৰে। গুৱাহাটীৰ কোন? চাওক, আপুনি মোক ঠিকনাটো দিলেই সকলো ওলট পালট হৈ যাব। মানে ধৰক, আপোনাৰ আৰু মোৰ শত্ৰু হৈছে এতিয়া কুঁহি। কুঁহিক যদি মই কিবা এটা প্ৰত্যুত্তৰ দিব পাৰোঁ, তেতিয়া আপোনাক মই আপোনাৰ কেছটোৰ পৰা বচাব পাৰিম। আপুনি মোক নামটো কওক, আপোনাক মই কিয় বিপদত পেলাম কওকচোন। বিপদত পেলোৱাৰ ইচ্ছা থাকিলে মই আপোনাক এনেকৈ নবচালোহেঁতেন। মোক আপুনি কেনেকৈ বচাব সেইটো আগতে কওক। আপুনি পুলিচৰ ওচৰত আত্মসমৰ্পণ কৰক, তেতিয়া দেখোন মই বিপদত পৰিম। নপৰে, মই আপোনাক মিনিষ্টাৰক কৈ হ'লেও বচাম। এতিয়া কুঁহি আৰু অংকিত মোৰ ঘৰলৈ উভতি যাব। মই সিহঁতক ঘৰলৈ নিব পাৰিলেই মোৰ সকলো মেনেজ কৰিবলৈ সুবিধা হ'ব। কওক, ছোৱালীজনী এতিয়া ক'ত আছে? হেল্ল' দিগন্ত, মই তোমালোকৰ ঘৰৰ বাহিৰতে আছোঁ, ওলাই আহাচোন। অংকিত। দিগন্ত, তুমি তোমাক লগ পাবলৈহে আহিছিলোঁ হয় নেকি? তোমাৰ যদি অলপ সময় আছে তেনেহ'লে সূৰ্যদা ওচৰৰ পৰাই আহোঁগৈ। ঠিক আছে, ব'লা। ঠিক আছে, আহা ব'লা। আহা। এয়া আলহী। কেলে অংকিত আকৌ, তই যে গাঁৱত পাইছিলি। অংকিত, অংকিত, বুজি পাইছো, কুঁহিক যে বিয়া কৰাইছা। হয়, তুমি ইয়ালৈ? মা, তই অকণ ভিতৰলৈ যাচোন, আমাৰ মানে বিশেষ কথা এটা আছে। এই সূৰ্যদাৰ কথা যে কৈছিলো, তাৰ মানে গা বেছি বেয়া। তই ভয় খাব নালাগে, তেওঁৰ লগত মোৰ কথা আছে। মা, তোক কৈছোনে নাই, যি কথা আছে তই পাছত পাতিবি, এতিয়া যাচোন যা। আৰে, তেওঁৰ লগত কথা পাতিলে তোৰ কিয় অসুবিধা আছে? তুমি বহাচোন, মোৰ তোমাৰ লগত কথা আছে। কথা নাই ও, তই খুৰী কি কথা আছে কওক।
আমি যাওঁ বলা ৰবাচোন খুৰীয়ে কিবা ক'ব মানে তেনেকুৱাই আহিছো খুৰী দেখিছা মোক কথা পাতিবলৈও নিদিলে বাৰু মই অংকিতৰ লগত কথা পাতিম তাকো কুঁহি কথাবোৰ ক'ম